হাই গাইছ আপোনাৰ মনে থন তলে ডিপাৰ্টমেণ্ট অফ পোষ্ট তৰফৰু এই বৰ্ষ অল ইণ্ডিয়াৰে যেতিগুড়িয়ে পোষ্ট অফিচ ৰু পোষ্ট অফিচ গুড়িক পোষ্টা আছিষ্টাণ্ট ছটিং আছা আৰু এম টি এছ ৰোট চৌৰাবে হাজাৰ শয় পচাশ টি পদবী পূৰণ নিমন্তে বহুত জল্দি এতিয়া জব নোটিফিকেচন বাহিৰ পৰা যাওঁ বুলি মই আপোনাক কৈ থি আপোনাৰ জাতিথে

ত' ফাইনা গাইজৰব্বৈ হাজাৰ শয় পচাশ টি পদবী তাক চাংগৰে পূৰণ হৈ পাৰিব নেকি সেইপাই ফেজ ৱাইজ ইৰণ চালিব ফেজ এই পদবী পূৰণ পাই আৰ চাৰিছে যোন মানে এতিয়ন ধৰি অপেক্ষা কৰি ৰে পোষ্ট অফিচৰ এতে বৰ ভেকা কেৱল ফাইনা ইয়াৰ ফাৰ্ষ্ট ফেজ জুন সতাইছ তাৰিখ ৰু আৰালে পৰ্যন্ত লাষ্ট ডেট ৰ কে জুলাই সতৰ চৰি জুলাই সতাইছ তাৰিখ পৰ্যন্ত ইাষ্ট ডেট ৰহিব আপোনাৰ অনলাইন এয়া এইবাৰ আপ্লাই কৰি পাৰিব ইয়াৰ লাষ্ট ডেট ৰ জুলাই সতাইছ তাৰিখ এতিয়া আপোনাৰ বয়স অথৰ সতৈছ বৰ্ষ ৰব যদি দশম পাছ কি দ্বাদশ পাছ কৰি আপ্লাই কৰি পাৰিব এতিয়া মুখ্যতঃ আপোনাৰ এম টি এছ পোষ্টা আছিষ্টাণ্ট ছটিং আছা পোষ্টমেন তাৰ সেই ক্লৰ্ক পদবীগুড়িক ভেকান্সি বাহিছে

পোষ্ট আছে সতাছ হাজাৰ চেলেৰিক আপোনাক ছপন হাজাৰ পাখা পাখি মিলিব এতে মুখ্যত আপনার জম লোকসনটি কেউটি রব না আসাম পোস্টা সর্কলের রহব আসাম রাজ্যের আপনার চাকি মিলি এখানে পোস্টা আসিষ্টাট কেউ কেউ জায়গা রয়েছে না পোস্টা আসটা ইন পোস্ট অফিস সটিং আস্টা ইন রেলওয়ে মেল সোসা আসিস্টাঁট ইন সেভিং ব্যাঙ্ক কন্ট্রোল অর্গানাইজেসন পোস্টম্যান ইন পোস্ট অফিস মল্টিটাসকিং স্টাফ ইন রেলওয়ে মেল সর্ভিস বা পোস্ট অফিস এইসব জায়গাগুলো আপনার এইসব

এতিয়া আপোনালোকৰ পোষ্টাল আছা চিং আছিষ্টাণ্ট পঁচিছ হাজাৰ পাঁচশুৰু একাশী হাজাৰ শয় চেলেী মিলেৰে পোষ্টমেন পাই একৈছ হাজাৰ সাতশ ৰু অহাৰ শেষ চেলেৰিবৰ মল্টিটা ষ্টাফ পাই আপোনাৰ অঠৰ হাজাৰু ছাৰ নশ চেলে আপোনাক মিলিব

তাপরে এই ডেট ডেটগুড়ি কবেঠার কালকুলেট হব না লাস্ট ডেট জুলাই সত্যশ তারিখ সুদ্ধা আপনার এত বয়স হয়েছিল আপনার মানে আপ্লা করে পেবে তাপরে আপনার এজুকেচনা কোৱাফিকেশ্যন পোষ্টাল আছাণ্ট চটিং আছা টুৱেলভ পাছ পাছ কৰি দৰকাৰ পোষ্টমেন পাই টুৱেলভ পাছ কৰি থকা দৰকাৰ আছামিছ বেংলী আৰু ব'ড' জানি থোৱা দৰকাৰ কিন্তু এতিয়া আপোনাৰ পোষ্টাল আং আপোনাৰ যে কোনো লাঙুৱেজ জানি্লাই কৰি পাৰিব এতিয়া আপোনাৰ কম্পুটৰ নলেজ জাতি দৰকাৰ কম্পুটৰ এগাম হ'ব নে কেৱল কম্পুটৰ নলেজ জানি থোৱা দৰকাৰ তাৰপিছত এম টি এছ আপোনাৰ কেৱল টেন্থ পাছ কৰি দৰকাৰ এইখা যায় আপোনাৰ দেখি পাৰিব তাৰপৰা আপোনালোকৰ এতিয়া দেখিপা আউ গোটি কথা কি আপনার এর কমিটি আপ্লা করবে আপনার মেথডস অফ সিলেকশন কমিটি হব না আপনার এজুকেশন ক্য়ালফিকেসন আপোর্টস কালিফিকেসন মানে এইটা স্পোর্টস কোটা পিলা মানুষ চালি যে স্পোর্টস কোটা সার্টিফিকেট থাকব সেই মানে এর আপ্লাপারে এর মুখ্যত আপনার অনলাইন আপ্লাটি কমিটি হব সে বিষয়ে আপনার কেউ অনলাইন আপ্লাপি প্রথমে আপনার মো যে ডেসক্রিপশন বকসে লিঙ্কি তাপরে ক্লিক করে দেবে ତା' ପ୍ରଥମେ ଆପଣଙ୍କୁ ରେଜିଷ୍ଟ୍ରେସନ୍ ତା'ପରେ ଫି ପେମେଣ୍ଟ କରିବା ପାଇଁ ପଡ଼ିବ ଆପଣଙ୍କର ଫି ପେମେଣ୍ଟ କେତେ କରିବା ପାଇଁ ପଡ଼ିବ ନା ଦୁଇଶହ ଟଙ୍କା ଆପଣଙ୍କୁ କରିବା ପାଇଁ ପଡ଼ିବ ଅନଲାଇନ୍ ପେମେଣ୍ଟ ମାଧ୍ୟମରେ ତା'ପରେ ଆପଣ ଆପ୍ଲାଏ କରିବେ ସ୍ପୋର୍ଟସ୍ ଡାଟାକୁ ସବମିସନ୍ କରିବେ ଡକ୍ୟୁମେଣ୍ଟ ଗୁଡ଼ିକୁ ଅପଲୋଡ଼୍ କରିବେ ତା ସହିତ ଆପଣଙ୍କର ଅରିଜିନାଲ୍ ସାର୍ଟିଫିକେଟ୍ ଗୁଡ଼ିକ ସେଣ୍ଡ କରିବା ଦରକାର ନାହିଁ କେବଳ ଜେରସ୍କପି ଏହାର ସମସ୍ତଙ୍କର ସିଲେକ୍ଟ କରିକି ଆପଣଙ୍କୁ ପଠାଇବାର ଅଛି ଡେସ୍କ୍ରିପସନ୍ ବକ୍ସରେ ଥିବା ଲିଙ୍କ୍ ଉପରେ କ୍ଲିକ୍ କଲେ ଆପଣମାନେ ଇଣ୍ଡିଆ ପୋଷ୍ଟର ସ୍ପୋର୍ଟସ୍ କୋର୍ଟା ରିକ୍ରୁଟମେଣ୍ଟର ଅଫିସିଆଲ୍ ୱେବ୍ସାଇଟ୍କୁ ପଳେଇ ଆସିବେ ଯେଉଁଥିରେ କି ଆପଣଙ୍କର ଦେଖିବାର ଥିବେ ଆପଣଙ୍କୁ ପ୍ରଥମେ ରେଜିଷ୍ଟ୍ରେସନ୍ କରିବାର ଅଛି ରେଜିଷ୍ଟ୍ରେସନ୍ ବଟନ ଉପରେ କ୍ଲିକ୍ କଲାପରେ ଆପଣଙ୍କ ପାଖରେ ଏହିଭଳି ଇଣ୍ଟରଭ୍ୟୁଟି ଓପନ୍ ହୋଇଯିବ ଯେଉଁଥିରେ କି ଆପଣଙ୍କୁ ରେଜିଷ୍ଟ୍ରେସନ କରିବା ପାଇଁ ସବୁ କିଛି ଡିଟେଲ୍ସ ଗୁଡ଼ିକ ଆପଣଙ୍କୁ ଏଇଠି ଫିଲ୍ଅପ୍ କରିବା ପାଇଁ ପଡ଼ିବ ଡିଟେଲ୍ସ ଗୁଡ଼ିକ ଫିଲ୍ଅପ୍ କଲାପରେ ସବମିଟ୍ କରିଦେବେ ডিটেইলছ গুড়িক ফিল অপ কৰি আপোনাক এতিয়া ফি পেমেণ্ট কৰিব পাৰিব এই আপোনাৰ চৰ্কলু বাছিব তাৰপৰা ৰেজ্ৰেছন নম্বৰ এণ্টৰ কলে আপোনাৰ সব কিছু ডিটেইলছ পলাই আছিব তাৰপৰা আপোনাক দুইশ টকা এতিয়া পে'মেণ্ট কৰিব পাৰিব মেক পে'মেণ্ট অপছনু চুজ কৰি আপোনাৰ নেট নেট বেংকিং থ্ৰুৰে এতিয়া পে'মেণ্ট কৰিছে পেমেণ্ট কলপেৰে আপ্লাই অনলাইন বৰষুণ উপ ক্লিক কলপেৰে আপোনালোক কণ কৰিব সবুকি অপচন আচিব আপোনাক ৰেজিষ্ট্ৰেচন নম্বৰ টি এণ্টৰ কৰিব পাৰিব যে ৰেজ্ৰেছন কৰি চাৰিব নম্বৰটাই আছো আপ্লিকেশ্যন ফৰ্ম টি অপলোড আচিব অপলোড ডকুমেণ্ট গুড়ি অপলোড কৰিব লাষ্ট্ৰ এই আপ্লিকেশ্যন ফৰ্মৰ প্ৰিণ্ট আউট কাঢ়ি নেবেবে তাৰপৰা প্ৰিণ্ট আউট কাঢ়ি চাৰিলাতে আপোন মানৰ আপ্লাই টি চকেছুলি সব্মিট হৈ যাব আশা কৰি ইণ্ডিয়া

হ'ব কেৱল আপোনাৰ যদি স্পৰ্টছ ক'ৰ পৰা চাৰ্টিফিকেট অঁ আপোনাৰ ডাইৰেক্ট চিলেকশ্যন হৈ যাব আপোনাক আকৌ কোনো কাম কৰিব পাৰিব নেকি কিছু পৰীক্ষা নাই ডাইৰেক্ট চিলেকশ্যন হৈ যাব কেৱল দুইশ টকা আপোনাক আপ্লাই বেলেগ দিবাৰ অঁ কি আপোনাক পৰিশ্ৰম কৰিব পাৰিব নেকি